নন্দুৰবাৰৰ দৃশ্যয়া। ডিব্ৰুগড়ৰ ৰাজপথত হাতে হাতে প্লে কাৰ্ড লৈ ওলাই আহিছে বিজেপি কৰ্মীসকল। পুৰুষ মহিলা সকলো ওলাই আহিছে ৰাজপথলৈ। এওঁলোকে প্ৰতিবাদ কৰিছে প্ৰশান্ত ফুকনক মন্ত্ৰিত্ব নিদিয়াৰ বিৰুদ্ধে। প্ৰশান্ত ফুকনক মন্ত্ৰিত্ব দিয়া নহ'ল কিয়? তিনিবাৰকৈ বিজয়ী হোৱাৰ পিছতো ফুকন উপেক্ষিত কিয়? ডিব্ৰুগড়ৰ ৰাজপথত বিজেপি নেতাৰ প্ৰশ্ন। যি পাৰিবাৰিক কাৰ্যসূচী আমি ডিব্ৰুগড়বাসী হৈ লৈছোঁ, ইয়াত অতিকৈ দুখ লগা কথা এইটো কাৰণে যে ডিব্ৰুগড়ৰ যিটো ঢৌ, অসম গণ পৰিষদৰ যিটো ঢৌ আছিল 1985 চনৰ, সেই ঢৌটো অসম গণ পৰিষদে ডিব্ৰুগড় ছিটটো দখল কৰিব নোৱাৰিলে, কাঢ়ি আনিব নোৱাৰিলে, কংগ্ৰেছৰ দখলতে থাকিলে। কিন্তু 2006 চনৰ পৰা একেৰাহে ধাৰাবাহিকভাৱে তিনিবাৰ প্ৰশান্ত ফুকন ডাঙৰীয়াই যি বিজেপি দখলত ৰাখিছে, তেনেকুৱা এজন যোগ্য মানুহক বা তেনেকুৱা ডিব্ৰুগড়বাসী ৰাইজক বিজেপি চৰকাৰে আজি অপমান কৰাটো, বিজেপি দলে অপমান কৰাটো, শীৰ্ষস্থানীয় নেতাই অপমান কৰাটো অতিকৈ দুৰ্ভাগ্যজনক। এই প্ৰতিবাদত এইবাৰ নেতৃত্ব লোৱা নাই প্ৰশান্ত ফুকনে। প্ৰশান্ত ফুকনে নিৰৱতা অৱলম্বন কৰিছে। 24 ঘণ্টাৰ পূৰ্বে প্ৰশান্ত ফুকনে দুটাকৈ পদৰ পৰা পদত্যাগ কৰি নিজৰ বিষুদগাৰ প্ৰকাশ কৰিছিল। শুকুৰবাৰে এই প্ৰতিবাদত অংশগ্ৰহণ কৰা নাই প্ৰশান্ত ফুকনে, অংশগ্ৰহণ কৰিছে তেওঁৰ ঘনিষ্ঠ মহলে। প্ৰতিবাদকাৰী প্ৰশ্ন, এবাৰৰ বাবে বিজয়ী হোৱা বিধায়ককো মন্ত্ৰিত্ব দিয়া হৈছে, কিন্তু তিনিবাৰকৈ বিজয়ী হোৱা প্ৰশান্ত ফুকনক মন্ত্ৰিত্ব দিয়া হোৱা নাই কিয়? এই কংগ্ৰেছৰ দুৰ্গ খুৱাই কিনে জিতি আহিছিলে 176টা ভোটত, 2011 চনত 18,000 ভোটত জিতিছিলে, 2016 চনত 28,000 ভোটত জিতিলে, তাৰ পাছত মিনিষ্টাৰ পোৱা নাই, কিয় কাৰণে দিয়া নাই, অপমান কেলে কৰিছে, সেইটো আমাৰ জবাব লাগে চৰকাৰৰ পৰা। এটা ৰহস্য কি আছে, ডিব্ৰুগড়বাসী আছে অপমান এনেকুৱাকৈ কেলে কৰিছে, তিনিবাৰ জিতাৰ পাছত দিয়া নাই, এবাৰকৈ জিতাৰ মানুহে পাইছে, বিধায়ক পাইছে, মিনিষ্টাৰ তেওঁতে পাইছে, আমাৰ কোনো ক্ষোভ নাই, কিন্তু আমাৰ বিধায়ক কেলে পোৱা নাই, আমাৰ এইটোৱে ক্ষোভ। হিন্দী ভাষীক উপেক্ষা কৰিছে চৰকাৰে, উপেক্ষা কৰিছে নেপালী জনসাধাৰণকো। এই চৰকাৰে হিন্দী ভাষী ৰাইজকো আজি প্ৰতাৰণা কৰিছে, কেলেনো কেবিনেটৰ এজনো হিন্দী ভাষী সম্প্ৰদায়ৰ মানুহ ইয়াত প্ৰতিনিধি নাই। অসমত 30 লাখতকৈ অধিক হিন্দী ভাষী মানুহ আছে, 30 লাখতকৈ অধিক নেপালী মানুহ আছে, কিন্তু তেওঁবিলাকৰো এজন প্ৰতিনিধি নাই। উল্লেখযোগ্য যে ইতিমধ্যে ডিব্ৰুগড়ত বিজেপি কৰ্মীৰ মাজত প্ৰতিবাদ আৰম্ভ হৈছে। সকলোৱে আশা কৰিছিল তিনিবাৰৰ বিজেপি বিধায়ক প্ৰশান্ত ফুকনে এইবাৰ মন্ত্ৰিত্ব পাব, কিন্তু কাৰ্যত তেওঁ নাপালে। ডিব্ৰুগড়ৰ পৰা ৰাতুল বুঢ়াগোহাঁই, DY365।